হাই, কি খবৰ আপোনালোকৰ? অলপ শান্তিৰ উশাহটো লৈছোঁ। কি ক'ম আৰু আপোনালোকৰ ওচৰ চুবুৰীয়াবোৰৰ কথা। বহি লওকচোন আপুনি। নহয় চৌকি বাইদেউ, মই বহিবলৈ অহা নাই নহয়, এইটো আপোনাৰ কাৰণে আনিছোঁ, লওকচোন। কি আনিছে এইবোৰ আপুনি? মিঠাইৰ টোপোলা। মিঠাই বুজি নাপালোঁ যে কিয়। কালি মোৰ ল'ৰাটোৰ মেট্ৰিকৰ ৰিজাল্ট দিব জানো, সেইকাৰণে আজি এডভান্স সকলোৰে ঘৰত এটা এটা টোপোলা দি থৈ আহিছোঁ। এনেইটো ভালেই হ'ব, তাৰ ফাৰ্ষ্ট ডিভিজন নাহিব পাৰে, বাট ইউ ন' মাৰ্কছটো ভালেই আহিব। কি? মই স্কুলত মানে যাবই নোৱাৰোঁ, সকলোৱে মাতে নহয়। অঁ, আপুনি ৰোহানৰ পাম নেকি? এইফালে আহকচোন, আপোনাৰ ল'ৰাটো ইমান ভাল, সিমান ভাল, মোৰ মানে কৈছে ইমান ভাল লাগে নহয়, কি কৰোঁ কি নকৰোঁ লাগে। মাছে কি কৈছে গম পাইছে নে? মা, মোৰ মেট্ৰিকৰ ৰিজাল্টটো এবাৰ ওলাবলৈ দিয়া, তাৰপিছত যে এইবোৰ ভূমিকম্প চূমিকম্প ইমান আহি আছে, তুমি চিন্তাই নকৰিবা, মই সকলোবোৰ বৰ্জন কৰি দিম। আজিকালি সেইকাৰণে মোৰ ভূমিকম্পলৈ ভয়ে নলগা হ'ল। হোৱাট? হেল্ল' বাইদেউ, আজি বুইছে একেবাৰে মই হাতে লুটে ধৰা পেলালোঁ। চুইকিয়াৰ জীয়েকক আকৌ মিছা ক'লে কিডাল হ'ব? একে সেইটোৰ লগত যে অহা যোৱা অহা যোৱা, এবাৰ নহয় তিনিবাৰকৈ দেখিছোঁ মই। এনেই আৰু কিবা নাথাকিলে আৰু ইমান অহা যোৱা কৰি থাকিব নেকি? বাইকৰ পিছফালে একে দুখন ঠেং এনেকৈ দাঙি লৈছে আৰু, কি অহা যোৱা চাব সিহঁতৰ। ক'লে আকৌ বেয়া পায়, একেবাৰে চকুৱে দেখিছোঁ নহয় আজি মই। মোক মিছা কথা ক'ব আহিছে? এনেই আৰু কিবা এনেই ঘূৰি ফুৰিব নেকি? কিবা এটা নিশ্চয় আছে। অঁ, তিনিবাৰকৈ অহা যোৱা কৰি থাকিবনে বাইকৰ পিছফালে উঠি উঠি? অঁ, হ'ব দিয়ক বাইদেউ, সেইটোকে ক'বলৈ মই আপোনাক ফোন কৰিছিলোঁ মানে। ৰাখিছোঁ দিয়ক। বাইরো, আপনাকে আমি কতবার কইতে লাগি হে, আপনার এই গাছের পাতা কাতো কাতো কাতো, যেটি আর বতা মারে মোর বারে বারে বাউন্ডারি ক্রস করে দিয়েছে, আপনি কি বুঝতে পারে না? হ্যাঁ, কিন্তু কিমান কিমান বার মই আপনার কবলে আহিছো, কিমান বার কমপ্লেন করব আহিছো। আমি তো আজকে একদিন কই নে, আপনি এক সপ্তাহ ধরে আমাকে কমপ্লেন করে আছে করে আছে করে আছে, তুমি কাটতে পারো না কি? গাছ গাছ কি গাছ গায়, বতা মারলে বাউন্ডারি ক্রস করে গিয়ে তোমার মা সান কইলে তোমার ঘর আকো আহিছো। এটা কথা কিমান ৰিপিট টেলিকাষ্ট কৰিব লাগে আৰু, মানুহবোৰে বুজি নাপায় সঁচাকৈ খুজো দেই। মই কোৱা মানে এই এইটো আমি শুনি না কথা, আনে কথা মই ইমান নুশুনো, আপুনি কাৰণেহে শুনিব পাৰিছে দেই বাইদেউ। বাপৰে, লগাই থাকক গছৰ পুলি, ঘৰত যিমান পুলি লগাব লাগে লগাই থাকক, মই কোনো ক'বলগীয়া নাই। আজ কাটি পেলাম নহ'লে বাউণ্ডেৰী দিম, মোৰ ঘৰৰ ভিতৰত গছ লৈ লওক বাপতি, আপুনি বুজিবই নোৱাৰিব মই ঠিক কৰি দিলোঁ। ইমান মানে কথা কৈ থাকিব লাগে, মানুহ মানে ওচৰ চুবুৰীয়া পুলি ক'বলৈ লাজ লৈ দিয়ে। দে চোন, নাই চাগে ন? এ হ'ব দে, এনেকে খাম আৰু।
I'm going to go to the house. Kali had gold in a group. Kali had ruined his abode. Kali got rubber. Matisha was him. Where by the other up in the way he was in. I put in the young wood on it. Mock was a blue. In my stock up was a night of hot dog killing him and the party was like a damn of the honey. Yes, he could be a matter. Pastor, something Kali got to keep up by at a board behind you. Oh, I'm a good one, I got a little. Baby, I put in her corner. Mung Martin, the blue eye, do I hear Boston upon your back and a hole of my rubber? Mokolo! I'm not going to be able to get a little bit of a I'm not going to be able to get a little bit of a Who knows? Oh, no, dear. Take a sec. Thank you so much, Bo. Lucy, Patty Bonapolo, Lucy, Carne, Atta, like you won't. Thank you.